নমস্কাৰ, মোৰ নাম ৰাজীৱ আলী আৰু মই ৰঙিয়া এগ্ৰ ফাৰ্মৰ তৰফৰ পৰা আপোনাক সকলোকে স্বাগতম জনাইছোঁ। আজি মই এখন ফাৰ্মত ভিজিট কৰিলোঁ। তেখেত এজন চাকৰিয়াল হয় আৰু তেখেতে এখন ফাৰ্ম গঢ়ি তুলিছে। তেখেতৰ ফাৰ্মখন মই চাব আহিলোঁ আৰু তেখেতে কিছুমান ছাগলী ইয়াৰে বিক্ৰীও কৰিব। ইয়াতে বিভিন্ন ধৰণৰ ছাগলী আছে। আহকচোন, তেখেতৰ লগত এবাৰ মই ইণ্ট্ৰডাকশ্যন এটা লৈ লওঁ সৰু। মিলনদা, অঁ নমস্কাৰ, মই মিলন শইকীয়া, ৰঙিয়া, ৰঙিয়া ষ্টেচনৰ পৰা প্ৰায় 3 কিলোমিটাৰ দূৰত কোঠৰা গাঁও। আমি এইটো লকডাউনৰ সময়ত আমি গৈছোঁ হয়, আৰু আমাৰ এতিয়া সৰহভাগ মানে ছাগলী আমাৰ নিজৰ ফাৰ্মত আমাৰ জন্ম হওঁ, গতিকে খুব এটা হেৰি লাগিছে। গতিকে আজি আমাৰ ৰাজীৱো আহিছে আৰু ইয়াতে আজি পোৱালি হৈছে। অঁ, এইটো মিলনা কিহৰ পোৱালি? এইটো আমাৰ বিটেলৰ। আপোনাৰ ইয়াতে ছাগলী কি কি ছাগলী ৰাখিছে আপুনি? ইয়াতে বিটেল আছে আৰু বাৰবাৰী বাৰবাৰী আৰু কিছুমান মই ক্ৰছ ছাগলীও দেখা পাইছোঁ। ছাগলীখিনি আকৌ এবাৰ দেখাই দিছোঁ। কিছুমান ক্ৰছ ছাগলীও আছে মিলনদাৰ তাতে, এনেকুৱা আজমেৰী ছাগলীও আছে আৰু লোকেলৰ ক্ৰছ আছে আৰু মেল ফিমেল এই ছাগলীবোৰ খুব ধুনীয়া কোৱালিটিৰ আছে। এইটো এটা মেল আছে, এইটো মেল বিক্ৰী কৰিব ন? এইটো এটা F2 মেল আছে, বহুত ডাঙৰ, দুইটাত হৈছে চাগে ন? এইটো বিৰাট এগ্ৰেছিভ হয়। এইটো মেল বিক্ৰী কৰা যাব, কোনোবাক যদি দৰকাৰ হয় মেলটো স্ক্ৰীণত দি থকা নাম্বাৰত আমাক যোগাযোগ কৰিব পাৰে। এইটো বাৰবাৰী আছে, এনেকুৱা লাগিলে মেল পাব আপোনালোকে, বাৰবাৰী মেল ফিমেল পাব। এইটো খুব ধুনীয়া আৰু ভৱিষ্যতে তাৰমানে বাৰবাৰীৰ লগতো কাম কৰিব মিলন নাই। তো বাৰবাৰী ছাগলীটো খুব ভাল পাইছে। আৰু এইটো ছাগলী চাওক, আপোনালোকৰ বিটেলৰ পিয়ৰ অমৃতসৰী বিটেল হয়। এইটো ছাগলী বয়স কিমান হৈছে মিলনদা? এইটো 16 মাহ আছে। এইটো 16 মাহ মাত্ৰ। এবাৰ দাঁতটো দেখাই দিব। মাত্ৰ 2 দাঁত কৰিছে, জাষ্ট 4 দাঁত ওলাব ধৰিছে আৰু তাৰ লাহেকে। এই ছাগলীটোৰ হাইট লেন্থ খুব ধুনীয়া, প্ৰায় 41 ইঞ্চ হাইট আছে ছাগলীটোৰ আৰু খুব ধুনীয়া হয় ছাগলী। এইটো এটা ক্ৰছ, এইটো পিয়ৰ বিটেল থাকে ন? এইটো পিয়ৰ বিটেল মেল আছে, এটা 6 মাহ 7 মাহৰ মেল। এইকেইটা বাৰবাৰী, এইটো আজমেৰী ছাগলী আছে, এইটো আজমেৰী ছাগলী ন? এইটো মেল ন? ফিমেল ফিমেল আচ্ছা, আচ্ছা এইটো গুজি ক্ৰছ হৈছে ন? আচ্ছা, এইটো কেইমাহৰ পোৱালি? এইটো 6 মাহৰ পোৱালি। আচ্ছা, মিলনদাৰ তাতে কেইজনমান ধেমাজিৰ মানুহ আহিছে ছাগলী চাবৰ কাৰণে, তেখেতসকলেও এবাৰ চিনাকি কৰি দিছোঁ বাৰু। দাদা, আপুনি ক'ৰ পৰা আহিছে? ধেমাজি কোন জেগা? আচ্ছা, আপুনি ছাগলী কিবা ল'ম বুলি ভাবিছে নে এনে চাব আহিছে? আচ্ছা, ইয়াতে এনে ছাগলীবোৰ কেনেকুৱা পাইছে আপুনি? ছাগলী ভাল পাইছে ন? এনেকুৱা মোটামুটি ফাৰ্মখন এখেতে আজি লকডাউন যেতিয়াৰ পৰা আৰম্ভ হৈছিল তেতিয়াৰ পৰাই ফাৰ্মখন আৰম্ভ কৰিছিল আৰু তেওঁ ফাৰ্মখন আজি সফল হৈছে। ইয়াতে নিজাকৈ প্ৰডাকশ্যন কৰি আছে ছাগলী। ছাগলী প্ৰায় 40-50টা ছাগলী আছে ইহঁত তাত এতিয়া বৰ্তমান পোৱালি মিলাই। এইয়া ছাগলীটো এনেকৈ খোৱাল। এইটো এইটো বিটেলে দিছে ন দুটা পোৱালি? দুটা পোৱালি দিছে আৰু ছাগলীটো গাখীৰ অতি খুব ধুনীয়া।
পোয়ালি কিটা ভাল কোয়ালিটির পোয়ালি দিছে। আজিলৈ ইমানতে ভিডিওটো সমাপ্ত কৰিম বুলি ভাবিছোঁ। আজি যিখিনি ছাগলী দেখাইছোঁ তাৰে কিছুমান বিক্ৰীৰ কাৰণে আছে, কিছুমান তেওঁ ফাৰ্মত নিজে ৰাখিব। আৰু যদি আপোনালোকৰ এই ভিডিঅ'টোত কিছুমান ছাগলী পচন্দ হয় বা এখেতৰ লগত যোগাযোগ কৰিব পাৰিব। ধন্যবাদ থাকিল অলপ মানে স্বাৱলম্বীৰ কাৰণে চবে এইটো ছাগলী পালন কৰিলে লাভৱান পাৰিব। হয় হয়।